আপোনালোকে চাগে দেখা নাই ফেটিখাবে কেনেকৈ কণী খায়। আৰু এতিয়া মই আপোনাক সেইটো দৃশ্য দেখাই আছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, কাৰণ এইটো বহুত বৃহৎ কলি ভেটি হয় আৰু যথেষ্ট বিষ আছে ইয়াৰ। অৰবিন্দ কলিতাৰ ঘৰত এটা ফেটিখাপ আছে, গম পাইছোঁ ভেটি বুলিয়ে, তো হাঁহৰ বহাত আছে, তো তাকে এতিয়া মই ৰেস্কিউ কৰিম। এই ৰাতি 9টা বাজিছে, আহিছোঁ সাপটো ধৰিব আপোনালোকে যাতে ভিডিঅ'টো চাই থাকে। টৰ্চ লাইট আছে নেকি আপোনালোকৰ ডাঙৰ টৰ্চ লাইট? কিবা কাৰোবাৰ আছে যদি লৈ আহকচোন, ফেটি সাপটো দিগদাৰ হ'ব। থকা ঘৰত সাপ আছে, ফেটি সাপ, আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব কেনেকৈ সাপডাল মই উদ্ধাৰ কৰোঁ। এই হাঁহকেইটাৰ বাবে বেয়া লাগিছে, যথেষ্ট কষ্ট পাই আছে সিহঁতে, এখন দেখা পাই আছে কণী খাই আছে, দেখা পাইছে আপোনালোকে এইটো বৃহৎ কলি ভেটি হয় আৰু কণী খাই আছে। এই চাওক খাপটোৱে কেনেদৰে কণী খাই আছে, আৰু ইমান কেইটা হাঁহৰ মাজত এই খাপডাল আহি কণীৰ বাহাত সোমাই কণী খাই আছে, কিন্তু কাকো একো অপকাৰ কৰা নাই আৰু সুন্দৰভাৱে খাই আছে। কিন্তু মোৰো বেয়া লাগিছে, খোৱাৰ সময়ত তাক ৰেস্কিউ কৰিব উপায় নাই, মানুহৰ ঘৰৰ ভিতৰত ওলাইছে, কাৰণ বহুত বিষাক্ত সাপ, যাৰ বাবে মই এতিয়া খাপডাল ধৰিব ওলাইছোঁ। আপোনালোকে চাই থাককচোন ভিডিঅ'টো। মোৰ মৰমৰ ভাইটি বিতুপনকো ধন্যবাদ দিব লাগিব, কাৰণ যথেষ্ট সহায় কৰিছে তেওঁ, আৰু তেওঁ আজিকালি মোৰ লগত খাপ ধৰিব যায়, মান শিকি আছে। আপোনালোকে তাক আশীৰ্বাদ দিব যাতে সুন্দৰভাৱে আপোনালোকৰ মাজত খাপ উদ্ধাৰ কৰিব পাৰে তেওঁ। ওচৰত থকা মানুহখিনি জলদি চাই দি দিয়ক, মই আহি আছোঁ খাপটো লৈ। এতিয়া যথেষ্ট বিষাক্ত সাপিটো আপোনালোকে যেনে কলি ভেটি, ইয়াৰ লগত কেতিয়াও খেলা কৰিব নালাগে। আৰু মই যেনেকৈ সাপবোৰ ধৰোঁ আপোনালোকে যদি নাজানে তেনেকৈ আগবাঢ়ি নাযাব, কাৰণ এইবিলাক বিষাক্ত সাপৰ লগত কোনোদিন খেলা কৰিব নালাগে। মোৰ এই ইউটিউব চেনেলটো যদি আপোনালোকে ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰাই দিব আৰু বেল আইকনটো বজাই দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, কাৰণ আমাৰ এই অঞ্চলত বহুত কেইটাই ৰেস্কিউ কৰিলোঁ এনেকুৱা ধৰণৰ ফেটি খাপ। এই খাপডাল এতিয়া মই ডাব্বাত সোমাই দিলোঁ আৰু বেছি ৰাতি হোৱাৰ বাবে মই আৰু এতিয়া এৰিব নাযাওঁ খাপডাল, খাপডাল মোৰ ঘৰতে থাকিব, ৰাতিপুৱা গৈ সুন্দৰভাৱে ঘন জংঘলত এৰি দিম।
ইউটিউব করিলো আর রাতি হইছে আসলে ভিডিও কোয়ালিটি মান ঠিক নহব তথাপি বারো তাকে রেস্কিউ করবি তে মই রিলিজ করে দিম বর্ণনাটি উল্লেখত আপনাদের মোট ভিডিও বিলাক চাই থাকি আৰু গম পাই শেয়ার করিব রাজীব কবিতা স্নেক মেন মোৰ ইউটিউব চ্যানেল তো ধন্যবাদ। সাপ কেনেকে ধরো মোক বহুদিন খুঁজেছে তখেতে আজি তখেতে লাইভ চাইলে মোৰ সাপ ধরা তাকে প্রীতি সাপ আজি মনসা পূজার দিনা তো ভালোই হব দাদা।